নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিঅত মই গীতাশ্রী আত্মসমর্পণৰ পিছতে ৰাজ্যকোপত ধিংকাণ্ডৰ দুই পলাতক অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে দলবদ্ধ ধৰখনৰ 15টা দিনৰ পিছত সংখ্যালঘু সংগঠনৰ নেতৃত্বত গোলাপউদ্দিন আৰু ফৰিদুল ইসলামক আত্মসমর্পণ কৰোৱা হল ইতিমধ্যে মৃত্যু হৈছে দলবদ্ধ ধৰখনৰ মূল অভিযুক্ত তফাজুল ইসলামৰ পাঁচদিনে সুমি বৰা আৰু তাৰ্কিক বৰা কৰাত্ত কৰাৰ ব্যৰ্থ মহানগৰ আৰক্ষী সোমবাৰ নিশাৰে পৰা স্মাৰ্ট মহানগৰ আৰক্ষীয়ে ট্ৰেচে কৰিব পৰা নাই সুমি আৰু তাৰ্কিকৰ মোবাইল ফোন সোমবাৰ আৰু মঙলবাৰে দীক্ষুৰ নুনমাটিৰ বাসগৃহতে আশ্ৰয় লৈ আছিলে দুয়ো বৰ্তমানেও ডিব্ৰুগড় আৰক্ষীৰ জিম্মাতে আছে মহাপ্ৰবঞ্চক বিশাল ফুকন তিনিদিনৰ জিম্মাত লৈ ডিব্ৰুগড় আৰক্ষীয়ে মাৰাথন জেৰা কৰি আছে জেৰাৰ পোহৰলৈ আহিছে বহুখিনি বিস্ফোৰক কথা বিশালৰ প্ৰবঞ্চনা কাণ্ডত নাম ভাঙ ৰোৱাৰ পিছতে অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে স্পষ্টীকৰণ দিলে বিশালৰ জৰিয়তে ধন বিনিয়োগ কৰা নাই বুলি ক'লে সুমি বৰাৰ সৈতেও প্ৰস্তুতিৰ ব্যক্তিগত সম্পৰ্ক নাই বুলি ক'লে আবাহন থিয়েটাৰৰ দুটা গীতৰ নৃত্য পৰিচালনা কৰিছিলে সুমিয়ে ভাৰতীয় টকা বিদেশী মুদ্ৰালৈ ৰূপান্তৰিত কৰি কৌশলগতভাৱে নোটৰ সংখ্যা কমাবলৈ চেষ্টা কৰিছিলে ট্ৰেডিং প্ৰবঞ্চক বিশাল ফুকনে বিগত পষেকৰ পৰা বিশালে বহু লোকৰ পৰা ধাৰলৈ বিচাৰিছিল কোটি কোটি টকা বিশালে পিন্ধিছিল 2-3 লাখ টকীয়া টি শ্বাৰ্টে পুনৰ তিনিদিনৰ আৰক্ষীৰ জিম্মা ট্ৰেডিং কাণ্ডৰ অভিযুক্ত স্বপ্ননীল দাস প্ৰশিক্ষণৰ নামত ব্যাগুম কেলেংকাৰীৰ অভিযোগত স্বপ্ননীল দাসক আৰক্ষীৰ মাৰাথন জেৰা আই পি এছ প্ৰতীক থুবেৰ দুদিনৰ জেৰা পোহৰলৈ আহিছে স্বপ্ননীল দাসৰ গোটেই কোলা অধ্যায় বিশাল আৰু সুমিৰ প্ৰবঞ্চনাক লৈ যতীন বৰাৰ স্পষ্টীকৰণ সুমি বৰাৰ লগত তেওঁৰ কোনো সম্পৰ্ক নাই সম্পূৰ্ণ সেয়া পেচাদাৰী সম্পৰ্ক বুলি মন্তব্য কৰিছে অভিনেতাজনে অসমীয়া বোলছবি ৰাঘৱত বিশাল ফুকন আৰু সুমি বৰাই ধন বিনিয়োগ কৰা নাই বুলিও মন্তব্য কৰিছে যতীন বৰাই আইনমতে মহাপ্ৰবঞ্চক বিশাল সুমি অথবা ৰঞ্জিত স্বপ্ননীলৰ হ'ব পাৰে 10 বছৰৰ কাৰাদণ্ড লগতে হ'ব পাৰে 25 কোটি টকাৰ জেল ক্ষমা কৰিব 25 কোটি টকাৰ জৰিমনা আৰু প্ৰবঞ্চনাৰ জাল পেলোৱা প্ৰতিজনক উভতাই দিব লাগিব টকা ভুৱা বিনিয়োগকাৰীৰ বিৰুদ্ধে ভাৰতীয় আইন ব্যৱস্থাত আছে কঠোৰ আইন সুমি বৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া ফেশ্বন ডিজাইনাৰ আদিত্য ভইকীয়াৰ প্ৰথমে বিয়াৰ ব্লাউজ ডিজাইনৰ বাবে আদিত্যমৰ ওচৰলৈ গৈছিল সুমি বৰা ডুবাই যাত্ৰাত সামৰ্থ্য অনুযায়ী খৰচ কৰিছিল বুলি কৈছে আদিত্য ভইকীয়াই ব্লেক আমব্ৰেলা নামৰ ছবিখনৰ প্ৰযোজনা কৰিছিলে বিশাল ফুকনে শিশুটোৰে আদিত্যমৰ সৈতে বিশালৰ চিনাকি বুলি মন্তব্য কৰিছে ট্ৰেডিং কাণ্ডক লৈ গায়িকা তথা অভিনেত্ৰী দীপলীনা ডেকাৰো প্ৰতিক্ৰিয়া সংবাদ মাধ্যমৰ ট্ৰেডিঙত দীপলীনাৰ বিনিয়োগ নাই বুলি উল্লেখ কৰিছে লগতে সুমি বৰা আৰু তাৰ্কিকক কেনেকৈ চিনি পায় সেই কথা উল্লেখ কৰিলে দীপলীনাই মৰাবাৰী কুকিয়া চাইবাৰ অপৰাধী এইবাৰ ট্ৰেডিঙৰ ভয়ংকৰ জাল ৱাই এফ এক্স নামৰ এটা ট্ৰেডিং কোম্পানীৰ জৰিয়তে গঢ়ি তুলিছে এক বৃহৎ নেটৱৰ্ক এই নেটৱৰ্কৰ জৰিয়তে গ্ৰাম্যাঞ্চলৰ লোকসকলৰ পৰা সংগ্ৰহ কৰিছে ধন চাইবাৰ অপৰাধৰ লগত জড়িত হৈ জেল হাজোতলৈ যোৱা চাইবাৰ অপৰাধীয়ে এইবাৰ ট্ৰেডিঙৰ জৰিয়তে লুণ্ঠনৰ ফন্দী উত্তৰ গুৱাহাটী ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰ জাল পি আই নেটৱৰ্কিং বিজনেছৰ নামত লুণ্ঠনৰ জাল তৰিছে প্ৰবঞ্চকে প্ৰবঞ্চনাৰ জাল তৰিছে সাধাৰণ কুঁহিয়াৰ ৰসৰ ব্যৱসায়ীয়েও বিশাল কাণ্ডক লৈ প্ৰতিক্ৰিয়া গুৱাহাটী সাংসদ বিজুলী কলিতা মেধিৰ নিশাটোৰ ভিতৰতে গতিপতি হোৱা বা 2 টকাৰ পৰা 2000ৰ সপোন দেখাটো ভাল কথা নহয় বুলি প্ৰতিক্ৰিয়া দিলে সাংসদগৰাকীয়ে স্বজনগোষ্ঠীৰ জনজাতিকৰণৰ সমাধান সূত্ৰ লাভ কৰা নাই চৰকাৰে জনজাতিকৰণ সন্দৰ্ভত বিধানসভাত সিদ্ধান্ত ল'বলৈ ৰাজ্য চৰকাৰক নিৰ্দেশনা দিছিল কেন্দ্ৰীয় চৰকাৰে পূৰ্বৰে পৰা জনজাতিকৰণৰ মৰ্যাদা লাভ কৰাসকলক বঞ্চিত নকৰাকৈ উলিয়াবলৈ দিছিলে সমাধান সূত্ৰ আই আই টি গুৱাহাটীৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডক্টৰ ভূপেন হাজৰিকা প্ৰেক্ষাগৃহত আই আই টি গুৱাহাটী আৰু এয়াৰবাছ ইণ্ডিয়া প্ৰাইভেট লিমিটেডৰ মাজত ৰূপায়ণ কৰা হয় এখনি চুক্তি এই চুক্তিৰ জৰিয়তে আই আই টি গুৱাহাটীৰ লজিষ্টিক বিজনেছ আৰু এভিয়েশ্যনৰ ক্ষেত্ৰত এখন বিশ্বমানৰ প্ৰশিক্ষণ কেন্দ্ৰ স্থাপন কৰা হ'ব অসমৰ বাবে এয়া এক মাইলৰ খুঁটি বুলি ঐতিহাসিক চুক্তি এখন চুক্তি আখ্যা দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হাজোৰ দক্ষিণ হিঙৰা গ্ৰেজিং ৰিজাৰ্ভত প্ৰশাসনৰ উচ্ছেদ অভিযান জে চি বি বুলডোজাৰৰ সহায়ত ভাঙিলে সন্দেহজনক লোকৰ বহু ঘৰ ৰিজাৰ্ভখনৰ গোচৰণীয়া পথাৰৰ ভূমিৰ অবৈধ দখল কৰি 100তকৈও অধিক পুখুৰী খান্দিছে বেদখলকাৰীয়ে বেদখলকাৰী ৰিজাৰ্ভখনৰ বৃহৎ বৃহৎ চৰকাৰী ভূমিত পুখুৰীৰ লগতে নিৰ্মাণ কাৰ্যও কৰি আছে ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে আৰক্ষীক ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰ অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা কৰা সকলক সকীয়াই দিছে মুখ্যমন্ত্ৰীয়ে সকলোৰে বিৰুদ্ধে ব্যৱস্থা লোৱাৰ কথা কৈছে শিলচৰৰ শ্ৰীকোণা মাছিমপুৰ বি এছ এফৰ শিবিৰৰ সন্মুখত সংঘটিত ভয়ানক পথ দুৰ্ঘটনা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এগৰাকী বাইক আৰোহী মেজিক বাহনৰ বাইকৰ মাজত সংঘৰ্ষ মহানগৰীৰ পৰা সন্ধানহীন হৈছে দুগৰাকী স্কুলীয়া ছাত্ৰ বিদ্যালয়লৈ যোৱাৰ পিছৰে পৰা 5 ছেপ্টেম্বৰৰ পৰা নিৰ্দেশ হৈ আছে দুজন ছাত্ৰ আৰক্ষীৰ কাষ চাপিছে পৰিয়াল নিম্নপৰতে তিনিচুকীয়া সংঘটিত চাঞ্চল্যকৰ চুৰিকাণ্ড 2 লাখৰ ক্ষমা কৰিব 2 লোকৰ পৰা 1,15,000 টকালৈ উদ্ধাৰ হৈছে দুষ্কৃতিকাৰী তিনিচুকীয়াৰ চাইডিং বজাৰত সংঘটিত হৈছে এই ঘটনাটো চন্দ্ৰপুৰত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ কৰিলে চাঞ্চল্য ব্ৰহ্মপুত্ৰৰ বাহৰি পানী যুৱলীত মৃতদেহ উদ্ধাৰ কৰা হ'ল মৃতদেহ আৰু ডুমপাৰাৰ ব্ৰহ্মপুত্ৰৰ পানী যুৱলীত উদ্ধাৰ কৰা হৈছে মৃতদেহ তিতাবৰ বৰহোলা জঘন্য কাণ্ড এজন সংখ্যালঘুৱে গৰ্ভৱতী কৰিলে নৱম শ্ৰেণীৰ ছাত্ৰী এগৰাকী সম্প্ৰতি 9 মাহৰ গৰ্ভৱতী কণমানী ছাত্ৰীগৰাকী নৱম শ্ৰেণীৰ পঢ়ি থকা ছাত্ৰীগৰাকীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ বৰহোলা আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী পৰিয়ালটো কোকৰাঝাৰৰ ৰাজপথত দপদপাই জ্বলি উঠিল তেল কঢ়িওৱা টেংকাৰ এখন কোকৰাঝাৰৰ ৰামফল বিলৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ এই ঘটনা
স্বপ্ননীল দাসপক্ষৰ এখমৰ ছাত্ৰ মহাপ্ৰবঞ্চক স্বপ্ননীল নিৰ্দোষী বুলি দাবী কৰিলে এখমৰ ছাত্ৰ সোণাৰীৰ যুৱ ট্ৰেডাৰ শশাংক বৰাই ট্ৰেডিং প্ৰবঞ্চক সৰোজ ডেকা আটক কৰিলে আৰক্ষীয়ে চাৰিদুৱাৰ আৰক্ষীয়ে নিশা আটক কৰিলে চি আই ডি কৰ্মৰত সৰোজক যথেষ্ট প্ৰতিক্ৰিয়া হৈছে মহানগৰীয়ে এছ টি এফৰ অভিযানত জব্দ কৰা হৈছে লাখ লাখ টকাৰ জালনোট কাণ্ডত গ্ৰেপ্তাৰ হোৱা চুমি বৰা আৰু মহানগৰীৰ বেহাৰবাৰী স্থিত চুমি বৰাৰ ফ্লেটত এছ টি এফৰ অভিযান চলিল প্ৰটেক টিউলিপ নামৰ এপাৰ্টমেণ্টৰ অষ্টমহলাত চলিছিল অভিযান মহানগৰীৰ ড্ৰাগছ অবৰা কাণ্ডত নিয়োজিত এখন বাহনক লৈ চাঞ্চল্য বলেৰ' বাহনখনত আছে লিপিবদ্ধ মিনিষ্টাৰ অফ ৰেলৱে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া বুলি বৃহস্পতিবাৰে দুপৰীয়াৰ ভাগত বলেৰ' বাহনখনে ড্ৰাগছ লৈ আহিছিল খানাপাৰা দেৱনগৰলৈ তিতাবৰৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ স্মাৰ্ট মিটাৰৰ বন্ধ কৰাৰ দাবীতে উত্তাল প্ৰতিবাদ ইৰাবৰ বিদ্যুৎ বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি স্মাৰ্ট মিটাৰ বাতিল কৰিবলৈ আহ্বান কৰিলে হাতে হাতে প্লেকাৰ্ড লৈ প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অব্যাহত আছে ৰাইজৰ ক্ষোভ হোজাই জিলাৰ মৰাচাৰত আৰক্ষী থানাৰ সন্মুখতে আৰক্ষীৰ সন্মুখতে ক্ষোভিত ৰাইজে বিদ্যুতৰ স্মাৰ্ট মিটাৰ দলিয়াই ভাগি পেলোৱা ঘটনাত জড়িত 68 জন লোকৰ বিৰুদ্ধে গোচৰ কৰিছে বিদ্যুৎ বিভাগে সমান্তৰালভাৱে হোজাৰ আৰক্ষী আৰু বিদ্যুৎ বিভাগে শতাধিক আৰক্ষী জোৱানৰ লগত লৈ প্ৰতিবাদকাৰীসকলৰ ঘৰৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰাক লৈ প্ৰতিক্ৰিয়া আৰম্ভ হৈছে বান সাহায্য প্ৰদানৰ দাবীতে জিলা আয়ুক্ত কাৰ্যালয় ঘেৰাও কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কাটাখাল নদীৰ খহনীয়া ৰোধ কৰা টচলা আৰু অংকাই লংগাই মথাউৰি মেৰামতিৰ বাবেও দাবী তুলিছে প্ৰতিবাদী জনতাই দবকা প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ কামত ব্যাপক অনিয়মৰ অভিযোগ 9 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বৰহাৱলৈ যোৱা 14 কিলোমিটাৰ ৰাস্তা নিৰ্মাণত অনিয়মৰ অভিযোগ তুলি ৰাইজে জবাবদিহি কৰিলে বিষয়া কৰ্মচাৰীসকলক ৰহাৰ মণিপুৰ টোপত বৃহস্পতিবাৰে কলং নৈত সংঘটিত শোকাবহ নাও দুৰ্ঘটনাৰ সন্ধানহীন হোৱা দুই কিশোৰ মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃত নীলিমাই লফং আৰু আখতাৰ হুছেইন উপঙি থকা অৱস্থাত এছ চি আৰ এফৰ মৃতদেহ উদ্ধাৰ কৰিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কাণ্ডত দাম সাঙুৰ খাইছে উজনিৰ এজন ব্যাগুম ছাত্ৰ নেতাৰ নাম প্ৰেমজনিত কাৰণতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰীৰ অপহৰণৰ চেষ্টা চলোৱাৰ অভিযোগ উঠিছে বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন আইনৰ ছাত্ৰীগৰাকী আজি মুকলি আকাশৰ তলতে আছে ধিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডৰ ক্ষমা কৰিব ইতিমধ্যে ধৰা পৰিছে ধিঙৰ আন দুই অভিযুক্ত এটা পষেকৰ পিছতো ৰাজ্য কপোৱা ধিং কাণ্ডৰ এই দুই লম্পটক আটক নকৰাক লৈ আৰক্ষী যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছে কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক শুকুৰবাৰে পুৱা কামাখ্যা গাঁৱত বিচৰণ কৰা দেখা গ'ল দুটা ঢেকীয়াপতীয়া বাঘক এজন লোকৰ বাৰীত বাঘ দুটাই বিচৰণ কৰাত আতংকিত হৈ পৰে গাঁওখনৰ জনসাধাৰণ ডিব্ৰুগড়ৰ মাইজানৰ খটৰ সচিবালয় মুকলি কৰা অনুষ্ঠান মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে সচিবালয়টো একেখন মঞ্চতে থাকিব সকলো অবৰ সংগঠন 9 ছেপ্টেম্বৰত গণসুৰক্ষা পাৰ্টীয়ে অনুষ্ঠিত কৰিব বিশাল জনজাগৰণ সভা ডিব্ৰুগড়ৰ মিনি সচিবালয়ত মুখ্যমন্ত্ৰীয়ে আৰম্ভ কৰিলে কাম কাজ 19 গৰাকী জিলা আয়ুক্তক বদলিকে ধৰি গ্ৰহণ কৰা 16টা সিদ্ধান্ত সম্পৰ্কীয় পত্ৰত স্বাক্ষৰ কৰিলে মুখ্যমন্ত্ৰীয়ে কামৰূপ জিলা আয়ুক্ত কীৰ্তি জলীক বদলি কৰা হৈছে পঞ্চায়তৰ গ্ৰাম উন্নয়নৰ আয়ুক্ত হিচাপে বদলি কৰা হৈছে কীৰ্তি জলীক শিৱসাগৰ জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱক মুখ্যমন্ত্ৰী সচিবালয়ৰ যুটীয়া সচিব পদলৈকে বদলি কৰা হৈছে লখিমপুৰৰ জিলা আয়ুক্ত গায়ত্ৰী দেৱী দাস হালিয়াঙক বিত্ত বিভাগৰ যুটীয়া সচিব পদলৈ বদলি কৰা হৈছে মাজুলীৰ জিলা আয়ুক্ত কাবেৰী বৰকটকী শৰ্মা ভূমি সংৰক্ষণ বিভাগৰ যুটীয়া সচিব পদলৈ বদলি চৰাইদেউ জিলা আয়ুক্ত নিবেদন দাস পাটোৱাৰীক পঞ্চায়ত গ্ৰাম উন্নয়ন বিভাগৰ যুটীয়া সচিব পদলৈ বদলি কৰা হৈছে কামৰূপ জিলাৰ নতুন আয়ুক্ত দেৱকুমাৰ মিশ্ৰ পূৰ্বে শোণিতপুৰৰ জিলা আয়ুক্ত আছিলে দেৱকুমাৰ মিশ্ৰ বৰপেটা জিলাৰ নতুন আয়ুক্ত ৰোহণ কুমাৰ ঝা পূৰ্বে কাছাৰৰ জিলা আয়ুক্ত আছিলে ৰোহণ ঝা কোকৰাঝাৰ জিলাৰ নতুন আয়ুক্ত এম এন পাৰ্টিন ধেমাজিৰ নতুন জিলা আয়ুক্ত জাবিৰ ৰাহুল সুৰেশ পূৰ্বে ওদালগুৰি জিলাৰ আয়ুক্ত আছিলে জাবিৰ ৰাহুল সুৰেশ শিৱসাগৰ জিলাৰ নতুন আয়ুক্ত আয়ুষ গাৰ পূৰ্বে বৰপেটা জিলাৰ আয়ুক্ত হিচাপে আছিলে কাছাৰৰ নতুন জিলা আয়ুক্ত মৃদুল যাদৱ পূৰ্বে কৰিমগঞ্জ জিলাৰ আয়ুক্ত হিচাপে আছিলে যাদৱ যোৰহাটৰ নতুন আয়ুক্ত হিচাপে জয় শিৱানীক নিযুক্তি দিয়া হৈছে বাক্সা জিলাৰ নতুন আয়ুক্ত গৌতম দাস হোজাই জিলাৰ নতুন আয়ুক্ত বিদ্যুৎ বিকাশ ভাগৱতী মাজুলীৰ নতুন জিলা আয়ুক্ত ৰাতুল চন্দ্ৰ দাস গোলাঘাট জিলাৰ নতুন আয়ুক্ত পুলক মহন্ত বিশ্বনাথ জিলাৰ নতুন আয়ুক্ত মনীন্দ্ৰ নাথ নাটি বোকাঘাটত অষ্টম শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ অপচেষ্টা বোকাঘাটৰ কয়লাঘাটৰ দুৰ্লভ ডেকা ওৰফে কেৰাণীৰ বিৰুদ্ধে ছাত্ৰজনক অপহৰণ কৰাৰ চেষ্টা কৰাৰ অভিযোগ উঠিছে দেৰগাঁও নাহৰণী মাজগাঁৱত উত্তেজনাপূৰ্ণ পৰিস্থিতি ড্ৰাগছ সেৱনকাৰী দুই যুৱকক কৰাত কৰিলে স্থানীয় ৰাইজে ড্ৰাগছৰ লগতে ড্ৰাগছ সেৱনত ব্যৱহৃত চেৰিঞ্জ আৰু কিছু আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰিছে ৰাইজে জনাই জনজাগৰণ মঞ্চ আৰু বিধায়ক ভুৱন টেগৰ সমৰ্থকৰ মাজত লাগি গ'ল মাৰপিট ভুৱন টেগৰ একালৰ ঘনিষ্ঠ ৰাজু মেডুকৰ নেতৃত্বত নতুনকৈ গঠন কৰা জোনাই জনজাগৰণ মঞ্চই বাইক ৰেলী উলিওৱাৰ সময়তে সংঘাতপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ল পুনৰবাৰ স্বাগতম জনাইছো
আটা কেলেংকাৰীৰ সন্দৰ্ভত মাৰ্ঘেৰিটা চাঞ্চল্যকৰ কথা পোহৰলৈ আহিছে। মাৰ্ঘেৰিটা শ্ৰী প্ৰভাত ফুড প্ৰডাক্ট ইণ্ডাষ্ট্ৰি নামৰ মিলৰ পৰা মাহিলী যায় প্ৰায় 2310 কুইণ্টল আটা। ছয়গা আৰক্ষীৰ অভিযানত ট্ৰাকৰ সৈতে বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ কৰা হৈছে। উত্তৰ বাংকাটা ফাৰুক আলী নামৰ ব্যক্তিজনৰ বাসগৃহৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে সুৰাপৰ্তি বাহনখন। শিৱসাগৰ কৰ্ণাটক আৰক্ষীৰ অভিযান চলিল। চাইবাৰ ক্ৰাইমৰ লগত জড়িত থকাৰ অভিযোগতে দুজনক আটক কৰিছে। ধৃত জাকিৰ বৰা আৰু পৱন কুমাৰ বৰপাত্ৰ 1,28,00,000 টকা হৰলুকি কৰাৰ অভিযোগ। জাকিৰ আলম বৰাই পৱন কুমাৰ বৰপাত্ৰৰ নামত বেংকত খুলিছিল একাউণ্ট। সেই বেংক একাউণ্টত অনলাইন যোগেদি কৰ্ণাটকৰ এজন অজ্ঞাত লোকৰ বেংক একাউণ্টৰ পৰা ট্ৰান্সফাৰ কৰি লৈছিলে 1,00,000,000ৰো অধিক টকা। ঠিকাদাৰৰ প্ৰলোভনত পৰি বহিৰাজ্যলৈ কৰ্মসন্ধানত যোৱা বোকাখাটৰ বৰচাপৰি চাহ বাগিচাৰ তিনিজনকৈ লোক নিখোজ হৈ আছে। যোৱা 30 আগষ্টৰে পৰা সন্ধান নাই। যাত্ৰা কৰি আছিল গুজৰাটলৈ। নিখোজ হোৱা কেইজন বোকাখাট বৰচাপৰি চাহ বাগিচাৰ সুৰেশ পাটনায়ক, আকাশ কছাৰী আৰু সূৰ্য ভূঞা। উত্তৰ গুৱাহাটী গৌৰীপুৰত গৰু চোৰৰ বিৰুদ্ধে অভিযান। গৌৰীপুৰ আৰক্ষীয়ে খেতি কৰাটো কৰিছে গৰুসহ চোৰ এটাক। আৰক্ষীয়ে কৰাটো কৰিছে অৰুণ কৈবৰ্ত নামৰ এগৰাকী দুৰ্ধৰ্ষ গৰু চোৰক। সদু অসম কোচ ৰাজবংশী সন্মিলনীৰ প্ৰতিবাদী কাৰ্যসূচী গোৱালপাৰা জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ। কোচ ৰাজবংশী জনজাতিকৰণকে ধৰি বিভিন্ন দাবী সমৰ্থনতী প্ৰতিবাদী কাৰ্যসূচী। বকুত সদু কোচ ৰাজবংশী সন্মিলনীৰ দক্ষিণ কামৰূপ জিলা সমিতিৰ উদ্যোগত যুৱ আৰু ছাত্ৰ মহিলা সন্মিলনীৰ সহযোগত দুখন্তীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ। নকছাৰী সকলো ব্যৱসায় প্ৰতিষ্ঠানে 5 দিনৰ ভিতৰতে অসমীয়া ভাষাত ছাইনবোৰ্ড লগাব লাগিব। আটাচুৰ নকছাৰী আঞ্চলিক সমিতিয়ে স্পষ্ট কৰি দিছে এই বিষয়ে। তেজপুৰৰ চকীঘাট দলঙৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা। ইটা কঢ়ি হোৱা ট্ৰাকত অইল টেংকাৰৰ প্ৰচণ্ড খুন্দা। দুৰ্ঘটনাটোত অইল টেংকাৰখনৰ সন্মুখভাগ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ গৈছে। বৰিয়ানীত ৰাইজে জব্দ কৰিছে কয়লাভৰ্তি দুখন ট্ৰাক। কয়লাভৰ্তি ট্ৰাক দুখনত বাৰ্মিজ চুপাৰী সৰবৰাহ কৰা সন্দেহ কৰা হৈছে। পুৰেশ্বৰৰ মুকুন্দপুৰত সাংবাদিকৰ গৃহত দুৰ্বৃত্তই উদ্ভণ্ডালি কৰিলে। নিশা সাংবাদিকগৰাকীৰ ঘৰত কোনো নথকাৰ অৱস্থাত মাতৃ আৰু পত্নীক ভাবুকি প্ৰদান কৰিলে দুৰ্বৃত্তই। শিৱসাগৰ পৌৰসভাৰ অন্তৰ্গত ব্যৱসায়িক প্ৰতিষ্ঠান, চৰকাৰী বেচৰকাৰী কাৰ্যালয়সমূহত অসমীয়া ভাষাত লিখা নাম ফলকক লগোৱাৰ পৰ্ব ইতিমধ্যে আৰম্ভ হৈ গৈছে। অসম আৰক্ষী আৰু কেন্দ্ৰ চৰকাৰৰ অৰ্ধসামৰিক বাহিনী নিয়োজিত হ'ব বিচৰা যুৱক যুৱতীলৈ ভাল খবৰ। ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি তথা স্থানীয় বিধায়ক ভৱেশ কলিতাৰ উদ্যোগত আৰম্ভ হৈছে শাৰীৰিক প্ৰশিক্ষাৰ বিনামূলীয়া প্ৰশিক্ষণ দিয়া শিবিৰ। কুৰিৰগীয়া আটা কেলেংকাৰীৰ অভিযোগ স্বীকাৰ কৰিলে মন্ত্ৰী ৰঞ্জিত দাসে। News18 অসম নৰ্থ ইষ্টৰ বাতৰিত উন্মোচিত হৈছে মন্ত্ৰী ৰঞ্জিত দাসৰ এই গোটেই কথাখিনি। ৰাজ্যৰ যোগান বিভাগত সংঘটিত হৈ থকা কোটি কোটি টকীয়া আটা কেলেংকাৰী সঞ্চালকৰ কথা একমাত্ৰ ফাদিল হৈছিলে News18ক। ইয়াৰ প্ৰসংগ দুজনী দৃষ্টা জাতীয় সংগঠনৰ স্থিতি সম্পূৰ্ণ সমৰ্থন মুছলিম প্ৰগতিশীল জাগৰণ একমঞ্চৰ। নুমলীগৰ সোধানগৰৰ পৰা মিয়া আৰু বহিৰাগত শ্ৰমিক পলায়ন সন্দৰ্ভত আছে প্ৰতিক্ৰিয়া দিছে। ছবছৰীয়া বিদেশী বতাৰণ আন্দোলন আৰু অসম চুক্তিৰ আধাৰত প্ৰতিষ্ঠিত নুমলীগৰ সোধানগৰত খিলঞ্জীয়া প্ৰভুত্ব বনালী অনন্তকাললৈ সুৰক্ষিত হ'ব লাগিব বুলি মন্তব্য কৰিছে আছে। নুমলীগৰ সোধানগৰ কৰ্তৃপক্ষক তীব্ৰ সমালোচনা কৰি খিলঞ্জীয়া অসমীয়াক নিয়োগৰ ব্যৱস্থা কৰিবৰ বাবে দাবী তুলিছে আছুৱে। ৰঙাপাৰাত 3,00,000 টকা লুট কৰিলে ঋণ ডকাইতে। জগদীশ দত্ত নামৰ লোকগৰাকীয়ে ভাৰতীয় ষ্টেট বেংকৰ পৰা উলিয়াইছিলে টকাখিনি। বাইকত আহি টকাৰ বেগ লৈ উঠাও হ'ল। তেজপুৰত বিজেপিৰ নাম ব্যৱহাৰ কৰি দুই যুৱকৰ দাদাগিৰিৰ অভিযোগ উঠিছে। যুৱক দুজন দীপাংকৰ দাস আৰু নীপ বৰুৱা প্ৰাক্তন সাংসদ পল্লৱ লোচন দাসৰ নাম ব্যৱহাৰ কৰি দাদাগিৰি কৰাৰ অভিযোগ দুয়োৰে বিৰুদ্ধে। কলিয়াবৰত জনাঞ্চলত মুক্ত বিচৰণ কৰা দুটা ঢেকীয়াপতীয়া বাঘক লৈ আতংক অব্যাহত আছে। তৎপৰতা বন বিভাগৰ কেমেৰা স্থাপন কৰা হৈছে। বাক্সাৰ বেলগুৰিত আৰক্ষীৰ অভিযানত বিলাসী বাহনৰ পৰা জব্দ নিষিদ্ধ গাঞ্জা। অপৰাধীৰ বিৰুদ্ধে জাগো খাই উঠিছে মুছলিম সম্প্ৰদায়ৰ লোকসকল। অপৰাধমূলক কাৰ্যৰ লগত জড়িত থকা লোকক এঘৰীয়া কৰি ৰাখিব মুছলমান সমাজে। মাৰ্কশ্বীটৰ ওপৰত ভিত্তি কৰি টেট উত্তীৰ্ণ নাপাব পাৰে শিক্ষকৰ চাকৰি ক্ষেত্ৰত নম্বৰৰ সীমাবদ্ধতা বান্ধি দিছে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে। মণিপুৰৰ বিষ্ণুপুৰ জিলাৰ মৈৰাঙৰ বোমা বিস্ফোৰণত এজন লোক নিহত হৈছে। কুকি উগ্ৰপন্থীৰ বোমা বিস্ফোৰণত নিহত এগৰাকী লোক মণিপুৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰীৰ বাসগৃহৰ সমীপত হোৱা বোমা বিস্ফোৰণত নিহত হৈছে লোকগৰাকী। শনিবাৰে হ'বলগীয়া প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ কন্যাৰ শ্ৰাদ্ধৰ প্ৰস্তুতি চলি আছিলে যেতিয়া এই ঘটনা সংঘটিত হয়। বিস্ফোৰণৰ ঘটনাৰ পিছতেই প্ৰশাসনৰ ওপৰত খুব উজাৰিলে ৰাইজে। প্ৰতিবাদলৈ ওলাই আহিল অঞ্চলটোৰ লোকসকল। ধৰ্মনগৰত জব্দ বৃহৎ পৰিমাণৰ বিদেশী সুৰা। এখন বলেৰ বাহনত অবৈধভাৱে কঢ়িয়াই নিয়া বিদেশী সুৰাখিনি জব্দ কৰা হৈছে। আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। উত্তৰ ত্ৰিপুৰা জিলাৰ খেদাচৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰধানমন্ত্ৰী জনজাতীয় ন্যায় অভিযানৰ অধীনত এদিনীয়া প্ৰশাসনিক শিবিৰ আয়োজন কৰা হয়। হাৰিয়ানাৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত যোগদান তাৰকা খেলুৱৈ বিনেশ ফোগট আৰু বজৰং পুনিয়াৰ মালিকাৰ্জুন খাৰ্গে সাক্ষাৎ কৰি কংগ্ৰেছত যোগ দিলে। বিনেশ ফোগটে জুলানা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আনহাতে বজৰং পুনিয়াই বদলি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ পূৰ্ণ সম্ভাৱনা।
26 পূর্বে অগপত আরম্ভ পার্টির কেন্দ্রীয় সংখ্যা 2026 নির্বাচনের বাবে সাজু হয়েছে অগপত নেতা হরতপ্রত কলিতা কমলপুর সমষ্টির প্রার্থী হব বিচারে হরতপ্রত কলিতা বিশাল সুমির প্রবঞ্চনাকাণ্ড মুখ্যমন্ত্রী সমালোচনা প্রদেশ কংগ্রেস সভাপতি ভূপেন বরা সুমির বরা কাণ্ডত এজন আরক্ষী বিষয়া তদন্তর আওতালে অনার দাবি তুলিছে ভূপেন বরাই ভূপেন বরা উদঙাই দিছে সরকার প্রশাসনের ব্যর্থতা এপিএসসি স্কেমর রাজীব পাল পলাতক প্রবঞ্চক মৃত্যুপন নেও 7000 কোটি টকিয়া দীপাঙ্কর বর্মনের স্কেম আর দীপাঙ্কর বর্মনক করাত্ত করব নারাক ভূপেন বরাই মন্তব্য করেছে 26 মিত্রত বিজেপির পর রঙিয়া সমষ্টি দাবি করব গণ পরিষদে রঙিয়াতে মন্তব্য অগপর মুখপাত্র অর্ণব ভরালী স্মার্ট মিটারের বিরুদ্ধে হর বিধায়ক মনোরঞ্জন তালুকদার বিজেপি সরকারক কমিশন রাজর তথ্য আখ্যাস দিছে বিরোধী বিধায়কজনে আগরতলাত বিরোধী বিধায়কর প্রতিবাদী কার্যসূচী বিজেপি মন্ত্রী সুধাংশু দাসর উচতনিমূলক ভাষণের প্রতিবাদত সাব্যস্ত করলে প্রতিবাদ সিকিমের মুখ্যমন্ত্রী প্রেম সিং গলে সরকারি বাসগৃহ ডোনার মন্ত্রী জ্যোতিরাদিত্য সিন্ধিয়ার বৈঠক বৈঠকত উত্তর পূবর উন্নয়ন সম্পর্কীয় কাম কাজের পর্যালোচনা করা হয় ইটিআর দুই আঞ্চলিক দলের একত্রীকরণক আহ্বাদী এপসু বিপিএফ আর ইপিপিএলক জানা একত্রীকরণের আহ্বান জাতীয় দায়িত্ব হিসাবে বিবেচনা করে এপসুয়ে পোন প্রথমবার সংখ্যালঘু প্রধান অঞ্চলত নবকান মহিলা ফুটবল প্রতিযোগিতা নবকান নেহরু ময়দান খেলপথারত আন্তঃজিলা মহিলা ফুটবল প্রতিযোগিতার সফল সামরণি পড়েছে এই প্রতিযোগিতায় অংশগ্রহণ করেছিল রাজ্যের 28 জেলার মহিলা খেলুয়েসকলে দুর্দান্ত প্রদর্শন দেখায় অন্তিম ফাইনাল খেল খেলবলে সক্ষম হয়েছিল ডিব্রুগড় জেলা আর তেজপুর জেলার খেলুয়েসকলে নামিবিয়ার বন্য জীব জন্তুলে বন্তালার সহায়ের হাত ভয়াবহ খরাঙ্গিন হয়েছে নামিবিয়া অতিপাত খরাঙ্গর ফলত বা দুর্ভিক্ষর বাবে বিপন্ন হয়ে পড়েছে বন্য জন্তুর জীবন পাকা বেদবাড়ি সমষ্টির অন্তর্গত ভেলার রাইজে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মালৈ সরকারি কার্যালয় স্থানান্তরের বিরোধিতা করে এক স্মারকপত্র প্রেরণ করেছে বিটিআর চারি বছরের আধরুয়া দলং নির্মাণের কাম আজি সম্পূর্ণ নহল কেবাকোটি টকিয়া বাদলাপাড়ার ডিমা কুচিলৈকে যাওয়া শুক্লাই নদীর উপর দলংখন ডিব্রুগড় বিজেপি নেতা জয়ন্ত দত্তর নামত পথ মুক্তি করা হয়েছে ডিব্রুগড় কোল রোডক জয়ন্ত দত্ত পথ হিসাবে নতুনকে নামাকরণ করা হয়েছে মুখ্যমন্ত্রী উন্মোচন করলে পথটো 2001 চনত আততায়ীর গুলি নিহত হয়েছিল বিজেপি নেতাগী বঙ্গাগাঁও বিরল দৃশ্য সর্বভক্ষণ করেছে হরপক বঙ্গাগাঁওর নোয়া গাঁওর দোয়াল বড়ুয়া নামের এগারী লোকর ঘর দেখা গেল এই দৃশ্য হাফলং কেবাগী শিক্ষক সম্বর্ধনা জ্ঞাপন করলে কংগ্রেসে হাফলং রাজ্য ভবনত অনুষ্ঠিত গুরু প্রণাম অনুষ্ঠানত বৃহত্তর হাফলংর অবসরপ্রাপ্ত আর কর্তব্যরত শিক্ষক শিক্ষয়িত্রীসল বিশেষভাবে সম্বর্ধনা জ্ঞাপন করা হয় সন্মান জানা হয় চৰাইদেউ পথারত হোরপোকর উপদ্রব চলছে শ বিঘা ধাননি পথার নষ্ট করেছে হোরপোকে সাংসদের ঘটনা পথারের ধরি বান্ধি গরু লো রঙিয়া আরক্ষী থানাত উপস্থিত হল যুবক ইয়ার হয়ে বিদায় লম নমস্কার। আরে ভাই এনে